मोर अन्य एटा भिडिओलै आपोनालोकक सकलोके स्वागतम जनाइछो। आशा करू आपोनालोके भिडिओटो चाइ भाल पाबो। आरो आजि होइसे 31 डिसेम्बर, आमि 21 सनटो आजि बिदाय दिब लागिब, काइलर पुरा 22 सन हुमाबो। आरो घरते पार्टी हरु हुराके करिसु परियाल लगते। आशा करू आपोनालोके भिडिओटो सकलुए साबो आरो कि कि देखाव पर आपोनालोकक सकलु बिलाक देखाय थाकिम। आपोनालोके भिडिओटो हेकलके चाइ थाकिब। सुंदर বছৰ পাৰ হৈ যাওক তাৰে কামনা কৰিছোঁ। আৰু আজি ভিডিঅ'টোত কি কি দেখাব পাৰোঁ নাজানো, আপোনালোকক দেখাই থাকিম। এতিয়া এওঁ বজাৰলৈ গ'ল আৰু কি কি আনিছে আপোনালোকক ভাবিলোঁ অকণমান দেখাওঁ, বোলো তেন্তে চাই লওঁ। এয়া এতিয়া বজাৰৰ পৰা অনা জেডি, এইখিনি কি হয় জানো, এইখিনি মিঠাই নেকি, এইখিনি কেক আছিলে, দুটা বক্সত আছে, এগলেছ কেক, এগলেছ কেক, তারপর এখানে আছে পিজ্জা, পিজ্জা আনিছে নাকি, এফালে আছে পিজ্জা, এইটো জেডির, তারপর এফালে তিনটা মেনেট করবার কারণে আমুল বাটার, তারপর এখানেও এফালে মিঠাই, এখানে খুলি নেখো, ইয়াত লাডু আছে, আৰু এইফালে আনিছে চিকেন। এয়া এতিয়া বনাম আৰু, আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। কেমেৰামেন মা মা নোলাই বোলে। এয়া যিহেতু নিউ ইয়েৰ, সেইটো কাৰণে মিঠা খাব লাগে যাতে বছৰটো ভালে কুশলে যাবলৈ। আৰু এয়া পেষ্ট্ৰি, দুটা বেলেগ বেলেগ কালাৰৰ পেষ্ট্ৰি, এইকেইটা জে ডি পৰা আনিছে। তাৰপিছত এইফালে আছে চিকেন পিজ্জা, এয়া এইটো জে ডি পৰাই আনিছে, খুব ভাল হয় জে ডিৰ বস্তুবিলাক খাবলৈ সোৱাদ হয়। এয়া এয়া মিষ্টাৰে মেহনত কৰি আছে মাংস জুইত পুৰিবলৈ কাৰণে। এইফালে তেল দি লৈছে, হালধি সকলোবিলাক মিক্স কৰি ল'ব ধুনীয়াকৈ, অকণমান দেৰি থৈ দিব ফ্ৰিজতে, তেতিয়াহে বস্তুটো খাই ভাল লাগে, কোমল হয়। বেছি একো দিয়া নাই, মিট মচলা অকণমান দিছে আৰু অকণমান জলকীয়া গুড়া এনেকৈ দিছে, সেয়াই আৰু, বাকী একো নাই। আৰু লগত দিছে বাটাৰ, এনেকৈ খাই ভাল লাগে জুই ফুৱাই ফুৱাই। আৰু মই চাটনি বনাই থৈছোঁ বাৰু, আৰু অকণমান দিছে ইয়াৰ লগত টেঙা, টেঙা চেপিলে ভাল হয়, আপোনালোকে দৈও দিব পাৰে অকণমান। নি ফ্ৰিজৰ পৰা উলিয়াই ললো, কিমান মিনিট হ'লো, 15 মিনিট ন, 1 ঘণ্টা, কি 15 মিনিট, 1 ঘণ্টা। তাৰপাছত এয়া মই চাটনি ৰেডি কৰি থৈছিলোঁ, এয়া ইয়াৰ অকণমান লৈ যাওঁ তলত খাবলৈ। এইখিনি দেখিছেনে খুব ধুনীয়াকৈ সকলোবিলাক মাংসত সোমাই গ'ল মচলাবিলাক, এতিয়া এইখিনি পুৰিমগৈ। আৰু এইখন হৈছে নতুন, আজি অপেনিং কৰিম, দেখাই দিয়ে আকৌ, বিশালৰ পৰা আনা এখন আশীটকীয়া, এখনতে খাম আজি তেন্তে। বিয়া পাতিলে নহব মৰম দিলে নহব, উহু দিব লাগিব, বিয়া পাতিলে নহব, উহু উহু লাগিব, মৰম দিলে নহব, উহু দিব লাগিব, উহু উহু মৰম, উহু। No.
এতিয়া মা মই এওঁ জুইফুৱাই মাংস পুৰি আছোঁ এনেকৈ আৰু আজি 31 ডিচেম্বৰটো 21 চনটো বিদায় দিছোঁ আৰু কেনেকুৱা মজা চাটনি কেনেকুৱা হৈছে মজানে এয়াই আৰু আজিৰ খানা 31 ডিচেম্বৰ বুলি বছৰটোক বিদায় দিছোঁ এয়া একদম চিম্পুলকৈ এই সকলোবিলাক মায়ে বনাইছে বাৰু এয়া আপোনালোকৰ আগত অকণমান দেখাই দিছোঁ আজিৰ ভিডিঅ'টো দেখাবলগীয়া ইমানখিনিয়েই আকৌ আপোনালোকক কাইলৈ লগ পাই আছোঁ ৰাতিপুৱা গুড মৰ্ণিং সকলোকে আৰু এতিয়া চাহ খাব লৈছোঁ এইফালে মা মই আপোনালোকক মোৰ ফালৰ পৰা সকলোলৈ নতুন বছৰৰ হিয়া ভৰা মৰম জনালোঁ আশা কৰোঁ বছৰটো যাতে আপোনালোকৰ সুখৰময় হওক আনন্দময় হওক তাৰে কামনা কৰিছোঁ আৰু এতিয়া চাহ খাই লওঁ খাই মেলি ভিডিঅ'টো শেষ কৰোঁ বুলি ভাবিলোঁ আৰু কালিখিনি আপোনালোকৰ লগত লগ লগাই দিম ভিডিঅ'খিনি তাৰপাছত আজি ওলাই যাম বুলি ভাবিছোঁ যদি যোৱা হয় আপোনালোকে ভিডিঅ' নিশ্চয় দেখিবই ওলাই যাম বুলি ভাবিছোঁ কিন্তু আজি যিহেতু শনিবাৰে এওঁ আৰু মই যিহেতু নিৰামিষ একো নচলে মাছ মাংস সেইটো কাৰণে বাহিৰত নাখাওঁগৈ ঘৰতে খাই মেলি যাম ধুনীয়াকৈ সেয়াই আৰু ফুৰিবলৈ যাম ভাল লাগিব এইফালে মা কিবা ক'ব নেকি কৈ দিয়ক হেপ্পী নিউ ইয়েৰ কৈ দিয়ক এয়া ৰাতিপুৱাই পেষ্ট্ৰি লগত মই লাল চাহ একাপৰ লগত খাব লৈছোঁ আৰু এয়া এগ্লেছ খাই লওঁ